ডুমডুমাত এগৰাকী বৃদ্ধ মহিলাৰ একাউণ্টৰ পৰা ধন লোন। মহিলাগৰাকীৰ নাম হৈছে নুৱালা বৰঠাকুৰ। দুষ্টচক্ৰই কৌশলেৰে একাউণ্টৰ পৰা উলিয়াই নিলে 60 লাখকৈ টকা। এই ঘটনা সন্দৰ্ভত ডুমডুমা আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী মহিলাগৰাকীয়ে। যে মোৰ নামত তাত এটা চিমৰ পৰা বহুত মানে বেয়া বেয়া ভিডিঅ' চিডিঅ' চাৰ্কুলেট হৈছে আৰু বহুত কমপ্লেইন আহিছে থানাত। তো মোক ক'লে যে আপুনি থানাত কৈ দিব। তো মই ক'লোঁ যে মইতো অসমৰ, মোৰ চিম নাই তাত, মই যোৱা নাই। সিহঁতে নিজে ফোন কৰিছে পুলিচ ষ্টেচন বুলি। তো সিহঁতে ক'লে বোলে আমি ধৰিম মানুহজনক যোনে আপোনাৰ। তো মইতো ক'লোঁ মই বম্বে বহুত বছৰ যোৱাই নাই, মোৰ মানে আই থিংক তোমাৰ আধাৰ কাৰ্ডটো কোনোবা চুৰ কৰি এনেকুৱা ই কৰিছে। তাৰপিছত আজি ফোন কৰিছে বোলে আপোনাৰ যদি সোণ চোন আছে সেইটো গৈ মুটুত এইটো ফাইনেন্সি তাত দিয়ক, মুটুত কিবা ই আছে তাত মানে পইচা দিয়ে, আৰু সেই পইচাখিনি আকৌ RTGSত পঠিয়াই দিব, আমি এড্ৰেছটো দিম। মানে টকা নহয়, মানে মইতো নাজানো ন কিমান তাত মানে সিহঁতে ভেলিউ ই কৰিব। তেতিয়া মই ডাউট কৰিলোঁ আৰু মোক সদায় কয় ডোণ্ট টেল এনি ওৱান, ইট ইজ মানে নেশ্যন ছিক্ৰেট, বিকজ ইট ইজ মানে এই মানুহজনৰ লগত এইটো মানে কেছটো চলি আছে। যেতিয়া যেনে মালিক আছিলে তেওঁ জেলত আছে, মানুহজন মালিকজন বহুত ব্লেক মানে কৰিলে। এতিয়া আহিছোঁ, এতিয়া আহিছোঁ।